কবিতাৰ শিৰোনাম সৌ আকাশত নিহাৰিকা উৰে। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। সৌ আকাশত নিহাৰিকা উৰে, কত জীৱনৰ, কত ৰূপৰ, কত গুণৰ, বৰ্ণ গন্ধ গানৰ সুৰৰ প্ৰকাশ প্ৰেৰণা। মাটি পানীৰে ৰূপ ল'বলৈ বিশ্বভুৱন ঘূৰে। তাত আশাই কান্দে, ভাষাই কান্দে, তাত হাঁহিয়ে ওঠ বিচাৰি মৰে। তাত ময়ো আছিলোঁ, মই হ'বলৈ ৰৈ। তাত তোকো দিছিল নসজাকৈ নগঢ়াকৈ থৈ। তাত সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে। সেয়েহে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। সেই মন্ত্ৰ শুনি ৰূপত পালোঁ সাৰ। সেই মন্ত্ৰ শুনি মোৰ লগৰী হাঁহি জাগিল। মোৰ জীৱনৰ বাঁহী জাগিল, জাগিল সংসাৰ। ধন্যবাদ।